the cross current or batori prabhab godhon nikhoj hua ghotona sandarbhot galoril prokhasonor gohalar biruddhe tibro abhijan arokhe pas gohala aru khuarar goraki greptar arokher jalo zila bijapir kisan morshar hobhapoti এতিয়ালৈ গ্রেপ্তাৰ হোৱা গোহালা আৰু খোৱাৰাৰ গৰাকী কেইজন ক্ৰমে বেৰাভাঙা দ্বিতীয় খণ্ডগাঁৱৰ খোৱাৰাৰ গৰাকী আব্দুর ৰহিম কোকসৰ জিপি খোৱাৰাৰ গৰাকী ফিৰাজুল শেখ আৰু তেওঁৰ পুত্ৰ মানিৰুল ইছলাম কোকসৰ ৰাষ্ট্ৰীয় গোহালাৰ সদস্য অনিসুৰ ৰহমান কোকসৰ ভাৰতীয় গোৰক্ষা বাহিনীৰ গৰাকী হাসিদুৰ ৰহমান আৰু আজিয়াল হক ইফালে জিলা বিজেপিৰ কিষাণ মৰ্চাৰ সভাপতি তথা হুকছৰ ৰাষ্ট্ৰীয় গোহালাৰ সভাপতি অজয়পাল অকমানকাছৰ থানাত আটক কৰি জেৰা চলাই থকা হৈছে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে সভাপতিগৰাকী ঘটনাৰ লগত জড়িত বহুকেইজন গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে গৰুৰ মৃত্যু হোৱাৰ ভুৱা মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট দিয়া একাংশ পশু চিকিৎসক গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে গো সুরক্ষাক লৈ সততে রাজনীতি করা বিজেপি সরকারের আমূলত সংঘটিত হয়েছে এক ভয়ঙ্কর ঘটনা আর সেই ঘটনা উন্মোচিত করেছিল সংবাদ মাধ্যম দ্য ক্রস কারেন্টে ডক্টর হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন বিজেপি সরকারখনে গো সুরক্ষা আইন পর্যন্ত প্রণয়ন করেছে যদিও খুদ আইনের আওতারপরাই নিখোঁজ হয়েছে সহস্রাধিক গরু দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ মুখ্য ন্যায়িক দণ্ডাধিকাৰ তদন্তত এই চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে গুৰুত্বপূৰ্ণ কথাটো হ'ল মুখ্য ন্যায়িক দণ্ডাধিকাৰ নিৰ্দেশত সহস্ৰাধিক গোধন নিখোজ হোৱা ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰা হৈছে যদিও বিগত দুমাহে আটাইকেইজন অভিযুক্তই লাভ কৰি আহিছে আৰক্ষীৰ সুৰক্ষা দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ মুখ্য ন্যায়িক দণ্ডাধিকাৰ তদন্তত পোহৰলৈ অহা অনুসৰি জিলাখনৰ সাতটা গোশালাৰ পৰা এনেদৰে অন্তৰ্ধান হৈছে গোধন ইয়াৰে তুমনিৰ ৰাজেন চন্দ্ৰ দাসৰ ভাৰতীয় গোশালাক দিয়া হৈছিল 359টা গৰু আৰু 4টা মহ কিন্তু মুঠ 363টা গৰু আৰু মহৰ মাত্ৰ 18টাহে তদন্তকাৰী বিষয়াই অনুসন্ধানৰ সময়ত প্ৰত্যক্ষ কৰে একেদৰে খলিচামাৰীৰ হাফিজুৰ ৰহমানৰ ভাৰতীয় গোশালাক দিয়া হৈছিল 169টা গৰু আৰু 26টা মহ কিন্তু মুঠ 195টা গৰু আৰু মহে মাত্ৰ 72টাহে তদন্তকাৰী বিষয়া প্ৰত্যক্ষ কৰে ইফালে অজয়পালৰ ৰাষ্ট্ৰীয় গোশালাক দিয়া হৈছিল 321টা গৰু আৰু 48টা মহ কিন্তু মুঠ 321টা গৰু আৰু মহৰ মাত্ৰ 90টাহে এই গোশালাখনৰ বাকী ৰৈছেগৈ ভুটিয়া ডাঙ্গাৰ ৰঞ্জিত কুমাৰ মোদকৰ গোশালাক দিয়া হৈছিল 128টা গৰু আৰু 25টা মহ গোশালাখনত 153টা গৰু মহৰ মাত্ৰ 62টাহে তদন্তকাৰী বিষয়াই দেখিবলৈ পায় বৰভগীয়াৰ আব্দুৰ ৰহিম আকন্দৰ গোশালাক দিয়া হৈছিল 102টা গৰু আৰু 37টা মহ মুঠ 139টা গৰু মহৰ 50টাহে এতিয়া গোশালাখনত আছে কোকসৰৰ ফেৰাজুল এছকেৰ গোশালাক দিয়া হৈছিল 94টা গৰু আৰু 19টা মহ গোশালাখনত মুঠ 113টা গৰু মহ গতাই দিয়াৰ বিপৰীতে মাত্ৰ 24টাহে এতিয়া বাকী আছে চানোৱাৰ হুছেইনৰ ফুলেশ্বৰৰ গোশালাক দিয়া হৈছিল মুঠ 24টা গৰু মহ কিন্তু এতিয়া গোশালাখনত মাত্ৰ 19টা গৰু মহ প্ৰত্যক্ষ কৰে তদন্তকাৰী বিষয়াই এই বিষয়টোৰ সন্দৰ্ভত দ্য ক্ৰছ কাৰেণ্টে বাতৰি কৰাৰ পাছতে গালৰিল আৰক্ষী প্ৰশাসনৰ কোকসৰত আৰক্ষীয়ে ততাতৈয়াকৈ চলালে বিভিন্ন গোশালা আৰু খোৱাৰাৰ বিৰুদ্ধে তীব্ৰ অভিযান প্ৰশ্ন উঠিছে গোশালাৰ পৰাই চলি আছে নেকি পশুধনৰ চোৰাং বেপাৰ এই কথা জানি শুনিও কিয় নিমাত হৈ আছিল দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ আৰক্ষী স্বাভাৱিকতে চৰকাৰী অনুজ্ঞাপত্ৰ গোশালা আৰু গোধনৰ চোৰাং বেহাৰ মাজৰ সম্পৰ্ক সোমাই পৰিছে সন্দেহৰ আৱৰ্ত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে চলাই গৈছে তদন্ত তদন্তৰ পাছতে ঘটনাৰে জড়িত বহুতো ৰৌ বৰালি জালত পৰাৰ সম্ভাৱনা আছে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট